Hello friends, as I am our Boko Town phone decabulo, let's show for a video to set up all speak no karakoi. Hey, you can bar from the Hulu by tonight, you can use our Buti Bahar. Go yes, up no look at the Kababo. Set up all video too. নতুন কৈ আহিছে যদি মোৰ চেনেলটোত প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিয়ে যেন থেংক ইউ ফ্ৰেণ্ডছ। আমি আহি পাই গ'লোঁ পাৰ্বতী পাহাৰ। এইটো পাৰ্বতী পাহাৰৰ গেটটো এইটো দেখিবলৈ পাইছে নে আপোনালোকে? এইটো হয় পাৰ্বতী পাহাৰৰ গেট। এইখন দেখিবলৈ পাইছেনে আপোনালোকে পাহাৰখন? আগপিনে এইখনে হৈছে পাৰ্বতী পাহাৰ। আমি আহি পাই গ'লোঁ বকো টাউন। এইখন চাই লওক ভালকৈ।